বৰপেটাৰ মানুহ বাংলাদেশী ঘোষণা বাংলাদেশী অভিনেত্ৰী অপু বিশ্বাসৰ কিয় বৰপেটীয়াক বাংলাদেশী বুলিলে অপুৱে অপুৰ ঘোষণাক লৈ বৰপেটাত প্ৰতিক্ৰিয়া নামনি অসমৰ বৰপেটা বাংলাদেশীৰ ৰম্যভূমি দীৰ্ঘদিন ধৰি এই অভিযোগ কৰি আহিছে বিজেপি আৰু আৰ এছ এছৰ নেতাকৰ্মীয়ে ইয়াকে লৈ সদায় অসন্তুষ্ট বৰপেটাৰ জনতা পিছে বিজেপি বা আৰ এছ এছ নহয় এইবাৰ স্বয়ং এগৰাকী বাংলাদেশীয়ে বৰপেটাৰ মানুহক বাংলাদেশী বুলি ঘোষণা কৰিলে পিছে কোন এইগৰাকী বাংলাদেশী এইগৰাকী বাংলাদেশী অভিনেত্ৰী অপু বিশ্বাস সৰুপেটাৰ চাউলীয়াবৰীত এক সাংস্কৃতিক অনুষ্ঠানত ভাগ ল'বলৈ আহিছিল পিছে অনুষ্ঠানত ভাগ লৈ অপু বিশ্বাসে কৰিলে বৰপেটাবাসীয়ে সহ্য কৰিব নোৱাৰা মন্তব্য বৰপেটাৰ প্ৰতি পৰিয়ালৰ সদস্য আছে বাংলাদেশত এক প্ৰকাৰ বৰপেটীয়াসকল বাংলাদেশী আমি এটা কথা জানি আমি বাংলাদেশের মেয়ে কিন্তু এখানে যারা বসে আছেন তারা সবাই তাদের সবার বাংলাদেশে জন্ম আছে ঠিক তো আমরা যখন বিদেশে যাই তখন আমরা সবাইকে বলি বাঙালি আজকে আমি আসামেও একটি কথা বলবো আপনারা সবাই আমার বাংলাদেশের বাঙালি তাই তো প্ৰখ্যাত অভিনেত্ৰী অপু বিশ্বাসে আনকি এখোপ আগুৱাই গৈ বৰপেটাত থাকিলে নিজ বাংলা ভূমিত থকা যেন লগা বুলিও মন্তব্য কৰিলে প্ৰত্যাশিতভাৱে অপু বিশ্বাসৰ ৰাজহুৱা মন্তব্যক লৈ এতিয়া চেপা উত্তেজনা সমগ্ৰ বৰপেটা জিলাত বিজেপি আৰ এছ এছে এতিয়া বৰপেটাক লৈ টিকিং কৰিবলৈ সুযোগ পালে বুলিও একাংশই মন্তব্য কৰে পিছে কিয় বৰপেটাবাসীক বাংলাদেশী সজালে অপু বিশ্বাসে এয়া বৰপেটাবাসীৰ বাবে ইটিকিং নে ৰাজনৈতিক ষড়যন্ত্ৰ ইয়াকে লৈ এতিয়া সৰব চৰ্চা বৰপেটাৰ প্ৰান্তে প্ৰান্তে ভিডিঅ' জাৰ্নেলিষ্ট জিন্তুৰ সৈতে বৰপেটাৰ পৰা ৰাজু ঝা প্ৰাগ নিউজ